আজি আকৌ আহিছে এটা ৰেচিপি ভিডিঅ' হ'ব। আজি বনাবলৈ হ'ব চিকেনৰ ৰেচিপি এটা। ইয়াত ধুনীয়াকৈ চিকেনখিনি ধুই মেলি ল'লোঁ। এয়া লৈছোঁ আলুখিনি ধুনীয়াকৈ কাটি মেলি ল'লোঁ। এয়া পিঁয়াজখিনি চপাৰত চপ কৰি ল'লোঁ, নহৰু, এয়া আদা আৰু এয়া হৈছে বিলাহী চপ কৰি লৈছোঁ। এয়া ধনিয়া। এতিয়া কেৰাহীত ধুনীয়াকৈ তেলটো গৰম হ'বলৈ দিলোঁ। এতিয়া দিছোঁ পাঁচফোৰণ, তাতে দিলোঁ আলুখিনি। এতিয়া আলুখিনি অকণমান ভাজি তাত দিলোঁ হালধি, নিমখ। এতিয়া আকৌ ধুনীয়াকৈ ভাজি লৈ আৰু একেটা কেৰাহীতে মাংসখিনিও বহাই দিলোঁ, অলপমান চেনি দিলোঁ আৰু এতিয়া পিঁয়াজখিনি দিলোঁ, তাৰপিছত নহৰু দিলোঁ, তাৰপিছত জিৰা পাউডাৰ দিলোঁ, ইয়াত দিছোঁ কাশ্মীৰী মিৰ্চ। এইখিনি ধুনীয়াকৈ লৰাই ল'লোঁ। তাৰপিছত বনাই থোৱা আলুখিনি দিলোঁ, তাৰপিছত দিলোঁ চিকেন মছলা, তাৰপিছত দিলোঁ বিলাহীখিনি। তাৰপিছত এতিয়া ধুনীয়াকৈ লৰাই মেলি ল'লোঁ আৰু তাৰপিছত অকণমান লাষ্টত দিছোঁ আদা, এয়া অকণমান দিছোঁ ধনিয়া আৰু এয়া হৈছে ফাইনেল ৰিজাল্ট। থেংক ইউ ফৰ ৱাচিং।